পঁচিশ সেপ্টেম্বৰৰ পৰা কামাখ্যা মন্দিৰত অনুষ্ঠিত হৈছে দুৰ্গা পূজা। আজি 3 অক্টোবৰ আৰু আজিৰে পৰা কামাখ্যা ধামত আৰম্ভ হৈছে প্ৰতিপদ পূজা। পুৱা নিত্য পূজা সম্পন্ন হোৱাৰ পাছত প্ৰথম কুমাৰী পূজা আৰম্ভ হৈছে কামাখ্যা দেৱালয়ত। আজি প্ৰতিপদ পূজাৰ প্ৰথমটো দিন, গতিকে এগৰাকী কুমাৰীক পূজা কৰাৰ নিয়ম কামাখ্যা মন্দিৰত। দ্বিতীয় দিনা অর্থাৎ কাইলৈ দুগৰাকী কুমাৰীক পূজা কৰা হ'ব। ঠিক তেনেকৈ তৃতীয় দিনা 3 গৰাকী, চতুর্থ দিনা 4 গৰাকী কুমাৰীক, অর্থাৎ এইদৰে একাদিক্ৰমে নৱমীলৈকে মুঠ 45 গৰাকী কুমাৰীক পূজা কৰা হ'ব কামাখ্যা মন্দিৰত। প্ৰতিপদৰ দিনাখনৰ আমাৰ ৰাতিপুৱা নিত্য পূজা হ'ব, তাৰপিছত দেৱী মাৰ দুৰ্গা পূজা, প্ৰতিপদ পূজা সমাপ্তি হোৱাৰ পিছত আমাৰ প্ৰথম কুমাৰী পূজা আৰম্ভ হ'ব। প্ৰথম দিনাখন আমাৰ প্ৰতিপদ দিনা 1 গৰাকী, দ্বিতীয় দিনাখন 2 গৰাকী, তৃতীয় দিনাখন 3 গৰাকী, চতুৰ্থ দিনাখন 4 গৰাকী, একাধিক্ৰমে আমাৰ নৱমীলৈকে 45 গৰাকী কুমাৰীক আমি এই দুৰ্গা পূজা, শাৰদীয় দুৰ্গা পূজাখন আমি পূজিত কৰোঁ। অষ্টমী দিনা ৰাতিপুৱা নিত্য পূজা সম্পন্ন হোৱাৰ পাছত অষ্টমী পূজা আৰম্ভ হ'ব। অষ্টমী পূজা হোৱাৰ পাছত সন্ধি পূজা হ'ব আৰু সন্ধি পূজা হোৱাৰ পাছত নৱমী পূজা আৰম্ভ হ'ব। নৱমী পূজা সম্পন্ন হোৱাৰ পাছত অষ্টমী আৰু নৱমী পূজাৰ কুমাৰী পূজা সম্পন্ন হ'ব। তাৰ পাছত দেৱীৰ ভ্ৰমণ হ'ব। উল্লেখ্য যে সপ্তমী, অষ্টমী আৰু নৱমীত VVIPৰ দৰ্শন ব্যৱস্থা বন্ধ ৰখা হ'ব কামাখ্যা দেৱালয়ত। এইবেলি যিহেতুকে আমাৰ তিথিৰ পূজাৰ যিটো আমাৰ তিথি উৎসৱত আমাৰ কিছু সামঞ্জস্য হৈছে, অৰ্থাৎ আমাৰ অষ্টমী আৰু নৱমী, অষ্টমী আমি নৱমীৰ দিনাখন একেদিনাই অৰ্থাৎ 11 তাৰিখে আমাৰ ৰাতিপুৱা নিত্য পূজা হ'ব। নিত্য পূজা হোৱাৰ পিছত আমাৰ ৰাতিপুৱা অষ্টমী পূজা হ'ব। অষ্টমী পূজা হোৱাৰ পিছত আমাৰ সন্ধি পূজা হ'ব। সন্ধি পূজা হোৱাৰ পিছত আমাৰ নৱমী পূজা হ'ব। নৱমী পূজা সমাপ্তিৰ পিছত আমাৰ অষ্টমী আৰু নৱমীৰ কুমাৰী পূজা সম্পন্ন হ'ব, দেৱীৰ ভ্ৰমণ হ'ব। একাধিক্ৰমে এইখিনি সমাপ্তি কৰালৈকে আমাৰ মোটামুটি 1:30 বাজিব। 1:30 বজাৰ লগে লগে আমি তীৰ্থাৰ্থীকৰণে দুৱাৰ মুকলি কৰি দিম, 1:30 বজাৰ পৰা সূৰ্য অস্তলৈকে। যিহেতুকে সময় তাকৰ, গতিকে আমি সেই সময়ছোৱাত অকল 1200 যাত্ৰীকে আমি দৰ্শনৰ ব্যৱস্থা ৰাখিব পাৰিম। আৰু এই সময়ছোৱাত যিহেতুকে আমাৰ দৰ্শনৰ সীমা তাকৰ, আমি এইকেইদিনৰ অৱস্থাত সপ্তমী, অষ্টমী, নৱমী এই 3 দিনত আমি VVIP দৰ্শন ব্যৱস্থা বন্ধ ৰাখিছোঁ। অকল সৰ্বসাধাৰণ ৰাইজ যিখিনি ৰাতিপুৱা আহি শাৰী পাতি লাইন ধৰে, সেইখিনি আমি দৰ্শনৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰিম।